ঈসা নবীর উম্মতসকলৰ ওপৰত আল্লাহ তাআলাই আকাশৰ পৰা খানা পঠাইছিল সেই দিনটো ঈসা নবীর উম্মতসকলে ঈদৰ দিন হিচাপে পালন কৰিছিলে আৰু যিদৰে মুসা নবীক আল্লাহ তাআলাই যিদিনাখন ফেৰাউনৰ পৰা মুক্তি দান কৰিছিলে সেই দিনটো মুসা নবীর উম্মতসকলে ঈদৰ দিন হিচাপে পালন কৰিছিলে আৰু যিদিনাখন আদম আলাইহিস সালামক আল্লাহ তাআলাই সৃষ্টি কৰিছে সেই দিনটো আল্লাহ তাআলাই আমাৰ বাবে ঈদৰ দিন হিচাপে ঘোষণা কৰি দিছে ঠিক তেনেদৰে আমাৰ নবী রহমাতুল্লিল আলামিন যিদিনা জন্ম লৈছে সেই দিনটো আমাৰ বাবে ঈদৰ দিন হয় সেই দিনটো সেইদিনাখন নিজকে সজাই তোলক নিজৰ ঘৰ সজাই তোলক নিজৰ পদূলি সজাই তোলক নিজৰ গাঁও সজাই তোলক যিমান পাৰে আনন্দ কৰক যিমান পাৰে দয়াৰ নবীৰ জন্ম সম্পৰ্কে আলোচনা কৰা আৰু আনন্দ প্ৰকাশ কৰা আল্লাহ তাআলাৰ সুন্নত হয় মোৰ ভাইসকল কল কানা ইয়াউমু আশুরা তাউদ্দুহুল ইয়াহুদু ঈদান قال النبي صلى الله تعالى عليه وسلم فصوموه انتم بسم الله الرحمن الرحيم الصلاه والسلام عليك يا رسول الله الصلاه والسلام عليك يا حبيب الله الصلاه والسلام عليك يا خير خلق الله الصلاه والسلام عليك يا نورا من نور الله প্রিয় দর্শক السلام عليكم ওয়ারহমতুল্লাহি ওয়া বারাকাতুহু পবিত্র ঈদ মিলাদুন নবীর আন্তরিক শুভেচ্ছা জানাইছো হ্যাপি ঈদ মিলাদুন নবী পবিত্র রবিউল আউয়ালৰ মাহে আপোনার জীৱনলৈ মৰম চেনেহ আৰু অগণন ৰহমত বৰকত কঢ়িয়াই আনক তাৰে কামনা কৰিছো আজিৰ প্ৰশ্ন হৈছে দৰং জিলাৰ কোটাহী শান্তিপুখুৰী অঞ্চলৰ মোহাম্মদ আব্দুল কৈয়ুম চাহাবে প্ৰশ্ন কৰিছে জানিব বিচাৰিছে যে ৰবিউল আউৱালৰ 12 তাৰিখে দয়াৰ নবীৰ জন্মদিন পালন কৰা কেনে জাইজ নে নাজাইজ বৈধ নে অবৈধ আৰু ঠিক তেনেদৰে জুলুচ ওলোৱা ৰেলী ওলোৱা জাইজ নে নাজাইজ এই সম্বন্ধে তেখেতে জানিব বিচাৰিছে আৰু তেখেতে জনাইছে যে কিছু সংখ্যক আলিমুলামাই হাৰাম আৰু বেদাত আদি মন্তব্য কৰে তেওঁলোকৰ মন্তব্য শুদ্ধ নে অশুদ্ধ সৰ্বপ্ৰথমে মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দোৱা দিছোঁ আল্লাহ তালাই আপোনাৰ জীৱনত ৰহমত বৰকত দান কৰক আমিন চাওক দয়াৰ নবীৰ জন্মদিন পালন কৰা নিঃসন্দেহে জাইজ বৈধ হালাল আৰু অতি স্বাবৰ কাম অতি পুণ্যৰ কাম কোনো সন্দেহ নাই যি সংখ্যক আলিমুলামাই বিদাত হাৰাম আদি মন্তব্য কৰে তেওঁলোকৰ মন্তব্য একেবাৰে ভুল আৰু যুক্তিবিহীন কিয়নো স্বয়ং আল্লাহ তাবাৰক তালাই দয়াৰ নবীৰ জন্ম সম্পৰ্কে আলোচনা কোৰাণে পাকৰ বিভিন্ন জেগাত কৰিছে গতিকে দয়াৰ নবীৰ জন্ম সম্পৰ্কে আলোচনা কৰা আৰু আনন্দ প্ৰকাশ কৰা আল্লাহ তালাৰ সুন্নত হয় মোৰ ভাইসকল আৰু আমাৰ দয়াৰ নবীজীয়ে নিজে তেখেতৰ জন্মদিন নিজে পালন কৰি গৈছে গতিকে দয়াৰ নবীৰো সুন্নত হয় সেয়েহে যিসকল আলিমুলামাই হাৰাম বেদাত আদিৰ মন্তব্য দিয়ে তেওঁলোকক মই অনুৰোধ জনাম আপোনালোকে আৰু গভীৰভাৱে হাদিচ আৰু কোৰাণৰ যাতে অধ্যয়ন কৰে গৱেষণা কৰে আহক কালামে পাকত চাওঁ আল্লাহ তাআলাই কি ধৰণে আমাক আদেশ দান কৰিছে সূৰা হুদ আয়াত 120 আউযু বিল্লাহি মিনাশ শাইতানির রাজীম বিসমিল্লাহির রহমানির রহিম ওয়া কুল্লান নাকুসু আলাইকা মিন আম্বাইর রুসুলি মা নুসাব্বিতু বিহি ফুয়াদাক সূরা ইউনুস আয়াত নম্বর 58 কুল বিফাদলিল্লাহি ওয়া বিরহমাতিহি ফাবিযালিকা ফালইয়াফরাহু হুয়া খায়রুম মিম্মা ইয়াজমাউন সূরা মায়দা আয়াত নম্বর 114
Rabbana anzil alayna ma'idatan minas sama takunu lana 'idan li awwalina wa akhirina wa ayatan minka warzuqna wa anta khairur raziqin. Surah Ibrahim ayat number 5. Wazakkirhum bi ayyamillah inna fi dhalika laayatil likulli sabarin shakur. Surah Ad-Duha ayat number 11. وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ. Surah Al-Imran ayat number 164. لَقَدْ مَنَّ اللَّهُ عَلَى الْمُؤْمِنِينَ إِذْ بَعْثَ فِيهِمْ رَسُولًا مِنْ أَنْفُسِهِمْ يَتْلُو عَلَيْهِمْ آيَاتِهِ. Aru, thik tene dore Surah Al-Imranor ayat number 34 opra continue jodi apuni ayat number 50 loke porhi jay. এই গুটে আয়াত সমূহত জি আয়াত সমূহ মই আপোনালোকৰ সন্মুখত পাঠ কৰিলো আৰু সূৰা আলি ইমৰানৰ আয়াত সমূহত আৰু এই আয়াত সমূহৰ বাহিৰে আৰু বহু আয়াততে আল্লাহ তাআলাই দয়াৰ নবীৰ জন্ম সম্বন্ধে আলোচনা কৰিবৰ বাবে আনন্দ প্ৰকাশ কৰিবৰ বাবে আৰু দয়াৰ নবীৰ জন্মদিন উদযাপন কৰিবৰ বাবে আদেশ দিছে এই আদেশ কিছু আয়াতত স্পষ্টভাৱে পোৱা যায় আৰু কিছু আয়াতত আয়াতৰ গভীৰতাৰ মাজত লুকাই আছে যি সকলে কুৰআনে পাক অধ্যয়ন কৰে গভীৰভাৱে তেওঁলোকে এই আয়াতৰ মাজত লুকাই থকা ৰহস্যসমূহ বুজি পাব পাৰিব আহক মই আপোনালোকৰ সন্মুখত মাত্ৰ এটি আয়াতৰ বিশ্লেষণ দাঙি ধৰো হেয়া হৈছে সূৰা মায়েদাৰ আয়াত নম্বৰ 114 আল্লাহ তাআলাই ঘোষণা কৰিছিলে ربنا انزل علينا مائدة من السماء تكون لنا عيدا لأولنا وآخرنا এটা ধুনিয়া কাহিনী আছে হেয়া হৈছে হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামৰ বন্ধু হকলে তেখেতৰ উম্মত হকলে এদিন তেখেতক কলে হে নবী আমি আপোনাৰ ওপৰত ঈমান আনিছো আমি আল্লাহ তাআলাৰ ওপৰত ঈমান আনিছো গতিকে আপুনি আল্লাহ তাআলাক দুৱা কৰক যাতে তেখেতে আমাৰ বাবে আকাশৰ পৰা খানা পঠিয়াই দিয়ে সুবহানাল্লাহ আকাশৰ পৰা যাতে খানাৰে ভৰা দস্তৰখান পঠিয়াই দিয়ে আমালে তেতিয়া ঈসা আলাইহিস সালামে হুদিছিলে যে তোমালোকে কি আল্লাহৰ ওপৰত বিশ্বাস নকৰা নেকি নে তোমালোকে ভাবিছা নেকি যে আল্লাহ তাআলাই আকাশৰ পৰা খানা পঠিয়াব নোৱাৰিব এনে ধৰণৰ ভাব নেকি তেতিয়া তেওঁলোকে কৈছিলে নহয় নহয় আমি ঈমান আনিছো আমি বিশ্বাস কৰো কিন্তু আমি এবাৰ চকুৰে চাব বিচাৰো আমাৰ অন্তৰৰ শান্তিৰ বাবে আমি এই খানা বিচাৰিছো আৰু এটা কাৰণ হৈছে যিদিনাখন এই খানা আমালে আল্লাহ তাআলাই পঠিয়াব সেই দিনটো আমি চেলিব্ৰেট কৰিম উদযাপন কৰিম আৰু আনন্দ প্ৰকাশ কৰিম সেই দিনাখন আমাৰ বাবে সেই দিনটো ঈদৰ দৰে হ'ব অকল আমাৰ বাবেই নহয় আমি দুনিয়াৰ পৰা যোৱাৰ পিছত যিসকল আহিব তেওঁলোকৰ বাবেও এই দিনটো ঈদৰ দিন হ'ব গতিকে আপুনি দোয়া কৰক তাৰপিছত হযৰতে ঈসা আলাইহিস সালামে আল্লাহ পাকক দোয়া কৰিছিলে আৰু সেই খানাৰে ভৰা দস্তৰখান আকাশৰ পৰা নামি আহিছিলে এতিয়া মই ক'ব বিচাৰোঁ মোৰ প্ৰিয় দৰ্শক বন্ধুসকল সেই খানাৰে ভৰা দস্তৰখান নামি অহাৰ বাবে সেই দিনটো হযৰতে ঈসা আলাইহিস সালাম আৰু তেখেতৰ উম্মতসকলে ঈদৰ দিন বুলি মানিছিলে ঈদৰ দৰে ফূৰ্তি কৰিছিলে আনন্দ কৰিছিলে তেওঁলোকৰ ওচৰত আল্লাহ তাআলাই খানা পঠিয়াইছিলে যদি খানাৰ বাবে তেওঁলোকে খানা পঠোৱাৰ বাবে যদি তেওঁলোকে ইমান আনন্দ কৰিব পাৰিছিলে তেন্তে এই গোটেই পৃথিৱীৰ চৰ্দাৰ নবী গোটেই নবীসকলৰ নবী হযৰত ঈসাৰো নবী মুছাৰো নবী ঈসা আলাইহিছালামৰ উম্মতৰো নবী মুছা আলাইহিছালামৰ উম্মতৰো নবী সেই মহানবীৰ জন্মৰ দিনটো কিয় আমাৰ বাবে ঈদৰ দৰে হ'ব নোৱাৰে কিয় সেইদিনাখন আমি আনন্দ প্ৰকাশ কৰিব নোৱাৰোঁ কিয় সেই দিনটো আমি উদযাপন কৰিব নোৱাৰে ইয়াৰ এই প্ৰশ্নটো আপোনালোকে সকলোৱে নিজকে নিজে কৰিব কোৰআনত স্পষ্টভাৱে ঘোষণা কৰিছে যে খানা আসমানৰ পৰা আহিছিল আৰু সেইবাবে সেই দিনটো তেওঁলোকৰ বাবে এটা ঈদৰ দৰে আছিল তেওঁলোকে আনন্দ প্ৰকাশ কৰিছিল গতিকে বন্ধুসকল আকাশৰ পৰা খানা পঠোৱাৰ বাবে ঈসা নবী আৰু তেখেতৰ উম্মতসকলে সেই দিনটো পালন কৰিছিল উদযাপন কৰিছিল আনন্দ প্ৰকাশ কৰিছিল কিয়নো আল্লাহ তাআলাই সেই দিনাখন তেওঁলোকৰ ওপৰত ৰহমত আৰু বৰকত নাজিল কৰিছিল আৰু সেই আকাশৰ পৰা অহা খানা তেওঁলোকৰ বাবে ৰহমত আছিল বৰকত আছিল ঠিক তেনেদৰে
আমাৰ নবী আমাৰ বাবে ৰহমত হয় বৰকত হয় আল্লাহ তাআলাই কালামে পাকত ঘোষণা কৰিছে ওয়ামা আরসালনাকা ইল্লা রহমাতান লিল আলামিন আৰু হাদিসত আছে আনা রহমাতুম মুহদাত আমাৰ নবী আমাৰ বাবে ৰহমত হয় বৰকত হয় আৰু নবীতকে ডাঙৰ ৰহমত আৰু বৰকত আমাৰ বাবে একোৱেই হ'ব নোৱাৰে হেহে নবীৰ জন্মদিনটো আমিও তেনেদৰেই সেলিব্রেট কৰোঁ পালন কৰোঁ উদযাপন কৰোঁ যেনেদৰে ঈসা নবীয়ে আৰু তেওঁৰ উম্মতে খানা পঠোৱাৰ দিনটো সেলিব্রেট কৰিছিলে পালন কৰিছিলে উদযাপন কৰিছিল এয়া আছিল সূৰা মায়েদাৰ আয়াত নম্বৰ 114ৰ মাজত লুকাই থকা কিছু ৰহস্য আৰু বাকী আয়াতসমূহৰ মাজতো বহু ৰহস্য লুকাই আছে মোৰ বন্ধুসকল ইনশাআল্লাহ সময় সাপেক্ষে সেই ৰহস্যসমূহ তথ্যসমূহ মই আপোনালোকৰ সন্মুখত আগবঢ়াম বুলি আশা থাকিল মূল কথা হৈছে আল্লাহ তাআলাই কালামে পাকত বিভিন্ন আয়াতৰ মাজত দয়াৰ নবীৰ জন্মদিন পালন কৰাৰ বাবে আৰু আনন্দ প্ৰকাশ কৰিবৰ বাবে আমাক আদেশ দিছে আৰু এই কামটো যে কিমান পুণ্যৰ কাম কিমান সোৱাবৰ কাম আমি চাগে ভাবিবই নোৱাৰিম আহক এতিয়া আমি হাদিছৰ দুনিয়ালৈ যাওঁ হাদিছত এই বিষয়ে কি আছে আমি চাওঁ আহক মুছলিম শৰীফত এটি হাদিছ আহিছে এই সম্বন্ধে মই আপোনালোকৰ সন্মুখত এই হাদিছটো পঢ়ি শুনাইছোঁ রোজা সম্বন্ধে আলোচনা যত হৈছে যিটো অধ্যায়ত সেই অধ্যায়তে এই হাদিসটো বর্ণিত আছে মই পঢ়ি শুনাইছোঁ সুইলা আন সৌমিল ইসনাইন ফকল ফিহি উলিতু ও ফিহি উনজিলা আলাইয়া আমাৰ দয়াৰ নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে তেখেতৰ নিয়ম আছিল তেখেতে সোমবাৰৰ দিনা ৰোজা ৰাখিছিল তেতিয়া চাহাবাসকলে তেখেতক সুধিলে হে নবী আপুনি কিয় ৰোজা ৰাখে তেখেতে উত্তৰ দিলে যে সেইদিনাখন মোৰ জন্ম হৈছিলে আৰু মই জন্ম লৈছিলোঁ সেইবাবেহে মই সেইদিনাখন ৰোজা ৰাখোঁ চাওক কিমান স্পষ্টভাৱে আমাৰ দয়াৰ নবী এই কথা ঘোষণা কৰিছে যে মই জন্ম লোৱাৰ বাবে সেইদিনা মই ৰোজা ৰাখি আল্লাৰ শুক্ৰিয়া আদায় কৰোঁ আৰু সেইদিনটো মই উদযাপন কৰোঁ পালন কৰোঁ ইয়াতকৈ ডাঙৰ দলিল মই ভাবোঁ আৰু একো নালাগে এই বিষয়ে আমাৰ দয়াৰ নবীয়ে তেখেতৰ জন্মদিন নিজে পালন কৰি গৈছে ৰোজা ৰাখি বহুতে প্ৰশ্ন কৰে আমাৰ নবীয়ে ৰোজাহে ৰাখিছিল মই ক'ব বিচাৰোঁ ৰোজাও আপুনি ৰাখিব পাৰিব কোৰাণ পাকো তেলাৱাত কৰিব পাৰিব যিকোনো ভাল কৰ্ম আপুনি কৰিব পাৰিব যি ভাল কৰ্মৰ জৰিয়তে আল্লাহ তাআলাৰ শুক্ৰিয়া আদায় হয় আৰু আপোনাৰ মনৰ আনন্দখিনি আপুনি প্ৰকাশ কৰিব পাৰে এনেকুৱা কোনো কথা নাই যে আপুনি ৰোজাহে ৰাখিব লাগিব আৰু এটি হাদিছ বুখাৰী শৰীফত আহিছে ছেম ৰোজাৰ বিষয়ে য'ত আলোচনা হৈছে ৰোজাৰ অধ্যায়তে সেই হাদিছটো বৰ্ণিত আছে মই আপোনালোকৰ সন্মুখত পঢ়ি শুনাইছোঁ আনাবি মুছা কল কানা ইয়াউমু আশুরা তাউদ্দুহুল ইয়াহুদু ঈদান কল নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফাসুমুহু আনতুম আমাৰ দয়াৰ নবী যেতিয়া মদিনালৈ আহিছিল তেতিয়া তেখেত মদিনাত আহি দেখে যে মদিনাত থকা ইহুদীসকলে আশুরার দিন অর্থাৎ মহরমর 10 তারিখের দিন তেওঁলোকে ফূর্তি কৰিছিল আনন্দ প্রকাশ কৰিছিল সেই দিনটো তেওঁলোকে উদযাপন কৰিছিল তেতিয়া তেওঁ আমাৰ নবীজিয়ে তেওঁলোকক সুধিছিল যে হে ইহুদী ভাইসকল তোমালোকে এই দিনটো কিয় উদযাপন কৰা কি কাৰণ তেতিয়া তেওঁলোকে কৈছিল যে হে নবী এই মহৰমৰ 10 তারিখৰ দিনা আল্লাহ তাআলাই আমাৰ নবী হজৰত মুছা আলাইহিস সালামক ফেৰাউনৰ পৰা মুক্তি দিছিলে নাজাত দিছিলে আমি সকলোৱে জানো যে আল্লাহ তাআলাই ফেৰাউনক ৰেড চিত ডুবাই মাৰিছিলে আৰু এই ৰেড চি মিছৰ আৰু চৌদিয়াৰ মাজত এটা সাগৰৰ নাম হয় সেই ৰেড চিত ডুবাই মাৰিছিলে আৰু মুছা আলাইহিস সালামক ফেৰাউনৰ অত্যাচাৰৰ পৰা বচাইছিলে ইহুদীসকলে ক'লে হে নবী সেইদিনাখন আমাৰ নবীক অৰ্থাৎ মুছা আলাইহিস সালামক আল্লাহ বচাইছিলে আৰু তেখেতৰ ওপৰত দয়া কৰিছিলে ৰহম কৰিছিলে সেইকাৰণে আমি সেই দয়া আৰু ৰহমৰ খাতিৰত আমি এই দিনটো উদযাপন কৰোঁ পালন কৰোঁ চেলিব্ৰেট কৰোঁ তেতিয়া আমাৰ নবীয়ে কৈছিলে হে ইহুদী ভাইসকল আনা আহাকু বেমুছা মিনকুম তেতিয়া নবীজিয়ে কৈছিলে যে মই তোমালোকতকৈ বেছি মুছাক ভাল পাওঁ মুছাক বুজি পাওঁ গতিকে মই তোমালোকতকৈ বেছি হকদাৰ যে ময়ো এই দিনটো উদযাপন কৰিম আৰু ৰোজা ৰাখিম আৰু তেতিয়া আমাৰ দয়াৰ নবীজিয়ে সকলো চাহাবাসকলক কৈছিলে যে তোমালোকেও ৰোজা ৰাখি এই দিনটো উদযাপন কৰা পালন কৰা এতিয়া কথা হ'ল
মুসা আলাইহিস সালাতু আসসালামক আল্লাহ নাজাত দিছিলে, রহম করেছিল, দয়া করেছিল তেওঁৰ ওপৰত, হে কাৰণে হে দিনটো ইহুদি ভাইসকলে উদযাপন কৰিছিল। ঠিক তেনেদৰে আমাৰ ওপৰতো আল্লাহ তাআলাই দয়া কৰিছে, রহম কৰিছে, আৰু আমাক আমাৰ দয়াৰ নবী রহমাতুল্লিল আলামিন তেখেতক আমাৰ মাজত পঠাইছে, জন্ম দিছে। মই আগতো কৈছো আমাৰ নবীজি আমাৰ বাবে সবতকৈ ডাঙৰ রহমত হয়, বৰকত হয়। তেখেতৰ জন্ম আমাৰ বাবে বৰকত হয়, রহমত হয়। যিদৰে মুসা আলাইহিস সালামৰ উম্মতে আল্লাহর দয়া আর রহমতর শুক্রিয়া আদায় করে সেই দিনটু পালন করেছে, উদযাপন করেছে, ঠিক তেনেদরে আমিও দয়ার নবীর জন্মদিনটু পালন করু, উদযাপন করু। আর এটি হাদিস তিরমিজি শরীফত আহিছে, মই আপনার সম্মুখত সেই হাদিসটিও পড়ি শুনাইছো। জুম্মার আলোচনা, নামাজ জুম্মার আলোচনা যেটু অধ্যায়ত হয়েছে, সেই অধ্যায়ত এই হাদিসটু আছে। মই দাঙি ধরছো হাদিসর শব্দবোৰ হৈছে, খৈৰু ইয়াউমিন তালাত ফীহি শামসু ইয়াউমুল জুমআতি ফীহি খুলিকা আদম ওয়া ফীহি উদখিলাল জান্নাহ ওয়া ফীহি উখরিজা মিনহা। জুমার দিন, জুমার দিন বহুত স্পেশাল দিন হয় আমাৰ বাবে, এটা স্পেশাল ডে হয়, বহুত মর্যাদা আছে, সন্মান আছে। অন্য দিনতকৈ জুম্মার দিনৰ সন্মান বেছি আমি সকলোৱে জানো, আৰু এই সন্মানৰ খাতিৰতে আল্লাহ তাআলাই জুম্মার দিনত স্পেশালি আমাক জুম্মাৰ নামাজ আদায় কৰিব কৈছে, আমি এই কথা সকলোৱে জানো। এতিয়া কথা হল, জুম্মার দিনৰ এই সন্মান, এই মর্যাদা কৰ পৰা আহিল, কিয় জুম্মার দিনক আল্লাহ তাআলাই আমাৰ নবীৰ মুখেৰে ঈদ বুলি ঘোষণা কৰিছে, যে সপ্তাহৰ ঈদ হৈছে জুম্মার দিন। এই কথাখাৰে, এই কথাৰ উত্তৰে এই হাদিসত আছে। আমাৰ নবী রহমতুল্লিল আলামিনে কৈছে যে জুম্মার দিনা হজরত আদম আলাইহিস সালাতু আসসালামক আল্লাহ তাআলাই সৃষ্টি করেছিল, পয়দা করেছিল। সেই দিনাখনে আদম আলাইহিস সালাতু আসসালামক জান্নাততো তেখেতে আল্লাহ তাআলাই দাখিল করেছিল, আর জান্নাতর প্রায় সেই দিনাখনে উলাই দুনিয়ালেও পঠাইছিল। এই কর্মসমূহ জুম্মার দিনত সম্পূর্ণ হওয়ার বাবে জুম্মার দিনের মর্যাদা সন্মান বাড়ি গৈছিল। এতিয়া কথা হল, জুম্মার দিনত যদি আদম আলাইহিস সালাতু আসসালামক আল্লাহ জন্ম দিয়ার বাবে সেই দিন আমার বাবে ঈদর দিন হয়েছে, আর সেই দিনক আমি সেলিব্রেট করে আছো, উদযাপন করো, পালন করো, জুম্মার নামাজ পড়ু, যদি এই সন্মান আদম আলাইহিস সালাতু আসসালামর জন্মর বাবে হয়, তেন্তে যিদিনাখন আমার দয়ার নবী জন্ম লৈছে, তেখেত তো হজরত আদম আলাইহিস সালাতু আসসালামরও নবী হয়, তেখেত গোটেই নবীসকলের নবী হয়, সেই দিনটো আমার বাবে ঈদর দিন নহব নেকি, সেই দিনটো আমার বাবে খুশির দিন নহব নেকি, ফুর্তির দিন নহব নেকি। হে আমি আমার দয়ার নবীর জন্মর দিন উদযাপন করু, পালন করু, কিয়নো তেখেত আমার বাবে রহমত হয়, বরকত হয়। মোর বন্ধু সকল, এই বিষয়ে আলোচনা যদি করিব যাও বহু সময়ের দরকার, বহু হাদিস পড়ি আছে, হাদিসর গ্রন্থসমূহর মাজত বহু রহস্য লুকায় আছে, বহু সময়ের দরকার। ইনশাআল্লাহ আপনাদের সম্মুখত মই কথাবোর সময়ে সময়ে আগবাই যাম। মূলত কথা হয়েছে, যিদিনাখন ঈসা নবীর উম্মতসকলৰ ওপৰত আল্লাহ তাআলাই আকাশৰ পৰা খানা পঠাইছিল, সেই দিনটো ঈসা নবীর উম্মতসকলে ঈদৰ দিন হিচাপে পালন কৰিছিলে। আৰু যিদৰে মুসা নবীক আল্লাহ তাআলাই যিদিনাখন ফেৰাউনৰ পৰা মুক্তিদান কৰিছিলে, সেই দিনটো মুসা নবীর উম্মতসকলে ঈদৰ দিন হিচাপে পালন কৰিছিলে। আৰু যিদিনাখন আদম আলাইহিস সালামক আল্লাহ তাআলাই সৃষ্টি কৰিছে, সেই দিনটো আল্লাহ তাআলাই আমাৰ বাবে ঈদৰ দিন হিচাপে ঘোষণা কৰি দিছে। ঠিক তেনেদৰে আমাৰ নবী রহমাতুল্লিল আলামিন যিদিনা জন্ম লৈছে, সেই দিনটো আমাৰ বাবে ঈদৰ দিন হয়, সেই দিনটো আমাৰ বাবে আনন্দৰ দিন হয়, ফূৰ্তিৰ দিন হয়, আমি পালন কৰিব লাগে, উদযাপন কৰিব লাগে, চেলিব্ৰেট কৰিব লাগে, কিয়নো আমাৰ নবী আদম আলাইহিস সালামৰো নবী হয়, ঈসা আলাইহিস সালামৰো নবী হয়, মুসা আলাইহিস সালামৰো নবী হয়, গোটেই নবীসকলৰ নবী হয়। আমাৰ নবীৰ দৰে ৰহমত বৰকত আমাৰ বাবে একোৱেই হ'ব নোৱাৰে। গতিকে মোৰ বন্ধুসকল, মই আজি আপোনালোকক জনাব বিচাৰোঁ যে ৰবিউল আউৱালৰ 12 তাৰিখৰ দিনা আমাৰ দয়াৰ নবী জন্ম লৈছে। সেইদিনাখন নিজকে সজাই তোলক, নিজৰ ঘৰ সজাই তোলক, নিজৰ পদূলি সজাই তোলক, নিজৰ গাঁও সজাই তোলক, যিমান পাৰে আনন্দ কৰক, যিমান পাৰে ফূৰ্তি কৰক, যিমান পাৰে এই দিনটো উদযাপন কৰক, মৰম বিলাওক এজনে আনজনৰ লগত, মৰমেৰে কথা পাতক, প্ৰগ্ৰাম কৰক, দোৱা কৰক, দৰুদ পঢ়ক, সালাতু সালাম পঢ়ক,
জুলুস উলিয়াও কোরআন পাক পড়িব রোজা রাখিব যিমান ভাল কাম পারে আপনি করিব সেই দিনাখন কিয়নো সেই দিনাখনের দরে বরকতর দিন বহু কম আহে আমার জীবনত বহু কম আহে এটা বছরত আর বিশেষকে কবরস্থান জিয়ারত করিব কেতিয়াও না পাহরিব আর যিমান বেশি বেশি হয় সালাতু সালাম পড়িব লাগে অকল বারো তারিখেই নহয় এই গোটেই মাহে সালাতু সালাম পড়ার চেষ্টা করিব লাগে আর মই সকলকে অনুরোধ জানাম মসজিদর ইমাম সাহাবক মাতি সকলে নিজের ঘর নিশ্চয় এই রবিউল আউয়ালের মাহত এবার সালাতু সালাম পড়াব বহুত পুণ্য পাব বহুত শান্তি পাব আল্লাহ তালায় দয়া করিব রহম করিব আপনার উপর তো এয়াই আশা থাকিল দোয়া করিব আর যদি কিবা প্রশ্ন থাকে জনাব আমাক নিশ্চয় উত্তর দিম আমি খুদা হাফিজ ফি আমানিল্লাহ